দরিদ্রতায় মানুহক কি করে কুঙা, এই কুঙা মানুষবুরক কোনে চাব লাগে? সরকারে রাইজে চাইনে? দরিদ্রতার এখন জিয়া ছবি অল্প সময় উলিয়াই আপনিও চাওক, চাওক, ভাবক আর চেষ্টা করক। এনে লোকর বাবে কিবা একোটা করিব নোৱাৰিনে? হতত দেখা যুবতীগৰাকীৰ নাম পিঙ্কি বৰা, ঘৰ টিয়কৰ সুময় মৰাত, বয়স প্ৰায় 30 বছৰ। জীৱনৰ আগলি পাতত জিকা ফুলিয়া ৰং আঁকোতেই মাতৃ ৰীতা বৰাই এৰি গ'ল পুতলা যেন ছোৱালীজনীক। কেইডৰামান মাটিকে সাক্ষী কৰি কৃষক নাম লোৱা পিতৃ দিলীপ বৰাই উপায়ন্তৰ হৈ একলা দোকলাকৈ বাঢ়ি অহা বৰ জীয়ৰীক মামাকৰ ঘৰতে ৰাখি পঢ়ুৱাৰ ব্যৱস্থা কৰে। তাইও অতি আগ্ৰহেৰে বনাই হাইস্কুলত নৱম শ্ৰেণীলৈকে অধ্যয়ন কৰে। দিন বাগৰিল, এদিন কন্যা হৈ ওলাই গ'ল পিঙ্কি। দৰাকাকো জানৰ কোলা শুৱনি কৰি তাইৰ জীৱনলৈ এজনী কন্যা সন্তান আহিল, কিন্তু দৈব দুৰ্বিপাকত পৰি সাদৰি বুলি আদৰি নিয়া ঘৰখনৰ পৰা পুনৰ পিতাকৰ ঘৰখনলৈ উভতি আহিব লগা হয় পিঙ্কি বৰা। নিমিষতে সকলো সপোন যেন শেষ হৈ গ'ল তাইৰ, আৰু তাই হৈ পৰিল মুক। দেউতাকৰ মূৰতো যেন সৰগ ভাগি পৰিল। মোৰ ছোৱালীজনী দেখা শুনাই ভালেই আছিল, বিয়া দিলোঁ। বিয়া দিয়াৰ পিছত এতিয়া আহি ঘৰত এনেকুৱা অৱস্থা হ'ল, মাকজনী মৰিলে, এতিয়া মোৰ অৱস্থা কাহিল, ঘৰ দুৱাৰ মোৰ থাকিবলৈ জেগা নাইকিয়া নিচিনা হৈছে। 10 বছৰ হ'ল ট্ৰিটমেণ্ট নাই কৰোৱা, মই পইচা নাই, দুখীয়া মানুহ, ক'ৰপৰা ট্ৰিটমেণ্ট কৰিম? এফালে বৰজীয়াৰী পিংকীৰ মানসিক ৰোগগ্ৰস্ততা, আনফালে একমাত্ৰ 18 বছৰীয়া পুত্ৰ পিংকু বৰা বিচনাৰ পৰা উঠিব নোৱাৰা অসুখ। বহুজনে ক'ব খোজে পিংকু দিব্যাংগ। এনে অৱস্থাত এই যুৱতীগৰাকী বৰ্তমানে অকলশৰে থাকি এক অবিশ্বাস্য ভয়াবহ দিন কটাইছে। এনে কঠিন বাস্তৱেৰে যুঁজি যুঁজি হাৰি যোৱা এইজন পিতৃক প্ৰয়োজন সহায়ৰ, জীয়ৰীৰ চিকিৎসাৰ। দুৰ্ভগীয়া পিতৃৰ মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান, মোৰ ছোৱালীজনীক উদ্ধাৰ কৰক, নহ'লে মই আত্মহত্যা কৰাৰ বাদে একো উপায় নাই। আৰু ল'ৰাটো মোৰ উঠিব নোৱাৰে, বিকলাংগ, জন্ম পায়, সেইটো যোগদানি খুৱাই খুৱাই তুলিলোঁ, উঠিবও নোৱাৰে, বহিবও নোৱাৰে, এতিয়া চামুচে ভাত খুৱাই খুৱাই এতিয়া 18 বছৰ হ'ল। ঘৰ পাইছিলোঁ, বিমান বাৰ খাই পেলালে পইচা গাল, কোটা দিয়ে গীতা দিলে, ইটা কেছবমান দিলে, আৰু নাই পইচা। মুখ্যমন্ত্ৰীলৈ আহ্বান জনাইছোঁ, তেখেতে যাতে মোক এই পৰিয়াল দি কিবা এটা কৰে যেন তেখেতে, নহ'লে মই সেই ল'ৰালৈ গাড়ী আগত পৰি দিম। পিন্ধনত থৈলাৰ বস্তা, তিনিবেলাত মাত্ৰ এসাঁজ অন্ন, ভগ্নপ্ৰায় ঘৰখনত নিৰাপত্তাহীনতা, দেউতাকে অসুস্থ ল'ৰাটোক লৈ ব্যস্ত, কাক ক'ব বুজিবই বা কোনে? ঔগুৰি যুৱ সমাজ টিয়কৰ কৰ্মকৰ্তাই পৰিয়ালৰ অনুমতি অনুসৰি সামাজিক মাধ্যমত সমগ্ৰ বিষয়টো ৰাজহুৱা কৰি পিঙ্কি বৰাক জীয়াই ৰখাৰ প্ৰয়াস কৰিবলৈ ইতিমধ্যে আগবাঢ়িছে। সেয়েহে আমি NK TVও সেই সহায়ত কিছু হাত উজান দিব বিচাৰিছোঁ। যুৱতীগৰাকী বা পৰিয়ালটোৰ বেংক নথি আৰু আন যাৱতীয় পত্ৰ নাই, সেয়ে যদি কোনো সহৃদয়বান লোকে আমাক এই প্ৰচেষ্টাত সহায়ৰ হাত আগবঢ়ায়, তেনে ঔগুৰি যুৱ সমাজৰ সম্পাদকৰ যোগেদি স্নেহ পৰামৰ্শ আগবঢ়াব পাৰিব। সৌহৃদিনালৈকে লক্ষ্মী সদীশ এজনী ছোৱালী আছিল পিঙ্কি বৰা, আৰু দৈব দুৰ্বিপাকত এটা দিনত বিয়া হৈ যোৱাৰ পাছত 9 বছৰীয়া এটি কন্যা সন্তান সৈতে ঘৰ সংসাৰ পাতি থকাৰ পাছত তাই মানসিকভাৱে অসুস্থ হৈ পৰে। আৰ্থিক বা স্বাস্থ্যজনিত কথাবিলাকত ৰাজ্য চৰকাৰখনে এটা উন্নত দিশ হৈছে বুলি ঘোষণা কৰিছে বা কৈ আছে, সেই সময়ত মানুহে দ্বিতীয় শ্ৰেণীৰ নাগৰিকৰ বা তৃতীয় শ্ৰেণীৰ নাগৰিকৰ দৰে জীৱন অতিবাহিত কৰিব লগা হৈছে চিকিৎসাৰ অভাৱত। আমি মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতি আহ্বান জনাম, পিঙ্কি বৰা আৰু তেওঁৰ ভাতৃ পিংকু বৰাৰ প্ৰতি সহৃদয় চৰকাৰখনে আন্তৰিকতা দেখুৱাই বিনামূলীয়াভাৱে চিকিৎসাৰ ব্যৱস্থা গ্ৰহণ কৰক। সম্পাদক দীপজ্যোতি শইকীয়াৰ বেংক পাঞ্জাৱ নেশ্যনেল বেংক, শাখা বলমা, টিয়ক, একাউণ্ট নম্বৰ 1203010148856, IFSC নম্বর PUNB 01203201, তার ফোন নম্বর 9859417317। টিয়কর সুময় মরার এই পরিয়ালটো সহৃদয়বান লোকে সরকারে সহায় করব নোৱাৰেনে? নিশ্চয় পাৰে, এখন সুখী সমাজের হুতা কৰবাত আপুনিও তো হব পাৰে। টিয়কৰ পৰা প্ৰাঞ্জল প্ৰতিম বৰুৱাৰ ৰিপৰ্ট NK TV+।